সকলোৱে মোক কয় যে আমি এবাৰ বিজেপিক ভোট দিয়া নাই। বিজেপিক আগতে ভোট দিয়া মানুহবিলাকে যেতিয়া বিজেপিক ভোট দিয়া নাই, বিজেপি বিকল্পক ভোট দিছোঁ বুলি কয়, সেইকাৰণে মই আশাবাদী। 2001 চনৰ পৰা কংগ্ৰেছক ভোট দি পোৱা নাই, এইবাৰ ঘৰৰ 7টা ভোট দিবলৈ গুৱাহাটীৰ পৰা গাড়ী ভাড়া কৰি যোৰহাটলৈ পঠাইছোঁ। প্ৰধানমন্ত্ৰী ডাঙৰীয়া প্ৰথমবাৰ আছিলে সেৱক, দ্বিতীয়বাৰ হ'ল চকীদাৰ, এইবাৰ কৈছে ভগৱানৰ অৱতাৰ। যদি অৱতাৰী পুৰুষে কিবা গণ্ডগোল কৰা নাই, আমি আৰু একদম জিকি যাম। যদি অৱতাৰী পুৰুষে কিবা কৰিছে, তেতিয়াহ'লে অলপ দিগদাৰ হ'ব। দলৰ সম্ভাৱ্য ফলাফল লৈ যথেষ্ট আশাবাদী। যদিহে EVMত গণ্ডগোল নহয়, তেতিয়াহ'লে যোৱাবাৰৰ 300খনতকৈ অধিক আসন আমি পোৱাটো নিশ্চিত। আৰু EVMত যাতে কোনো গণ্ডগোল নহয়, তাৰ বাবে আমি যিমান পৰা যায় যত্নপৰ হৈছোঁ। সুপ্ৰিম কোৰ্ট বাৰ এছ'চিয়েশ্যনৰ সভাপতি কপিল সিবাল ডাঙৰীয়াই যোৱাকালি এটা পোষ্ট দিছে, প্ৰেছ কনফাৰেঞ্চ কৰিছে, যে EVMটো বন্ধ কৰাৰ সময়, খোলাৰ সময় এইবিলাক ঠিকে থাকিব লাগে। যদি সেইবিলাক টেম্পাৰিং হোৱা নাই, তেতিয়াহ'লে নিশ্চিতভাৱে 300খনতকৈ অধিক আসন পাম। আৰু ইয়াৰ অৰ্থই হ'ব যে আমি ভাৰতীয় জনতা পাৰ্টীৰ পৰা কেইখনমান আসন আনিবলৈ সক্ষম সফল হ'ব। তাৰমানে মইতো ভৱিষ্যৎবাণী নহয়, মই এই সময়ছোৱাত 19 এপ্ৰিলৰ পৰা বিভিন্ন মানুহক লগ পাই আছোঁ, বাটে সমাৰে, ৰাস্তাই, অফিচে, সকলোৱে মোক কয় যে আমি এইবাৰ বিজেপিক ভোট দিয়া নাই। বিজেপিক আগতে ভোট দিয়া মানুহবিলাকে যেতিয়া বিজেপিক ভোট দিয়া নাই, বিজেপিৰ বিকল্পক ভোট দিছোঁ বুলি কয়, সেইকাৰণে মই আশাবাদী। মোৰ দলৰ কৰ্মীসকলেতো কৈছেই আমি বহুত ভাল কৰিছোঁ। আৰু যেতিয়া সাধাৰণ নাগৰিকক লগ পাওঁ, ৰাস্তাই ঘাটে মোক কংগ্ৰেছৰ প্ৰতিনিধি বুলি জানি তেখেতসকলে নিজে কয় যে 2001 চনৰ পৰা কংগ্ৰেছক ভোট দি পোৱা নাই, এইবাৰ ঘৰৰ 7টা ভোট দিবলৈ গুৱাহাটীৰ পৰা গাড়ী ভাড়া কৰি যোৰহাটলৈ পঠাইছোঁ। তেনেকৈ গুৱাহাটীত গ'লে আকৌ কোনোবাই কয় যে দুলীয়াজানত কাম কৰি আছিলোঁ, এইবাৰ মীৰাবৰ ঠাকুৰক ভোট দিবলৈ গুৱাহাটীলৈ ছুটি লৈ আহিছোঁ। এনেকুৱা বিভিন্ন অঞ্চলৰ মানুহৰ মনত এনেকুৱা কথাবিলাক শুনিছোঁ। ডিব্ৰুগড়ৰ ক্ষেত্ৰতো একে কথা শুনিছোঁ। গুৱাহাটীত বজাৰ সমাৰ কৰিব গ'লে কয় যে আমাৰ ঘৰ খোৱাঙত, কোনোবাই ক'ব তিনিচুকীয়াত অফিচৰ কাম কৰি বাছত উঠি এদিনৰ ছুটিলৈ গ'লোঁ, ভোট দি আকৌ ৰাতি বাছত গুচি আহিলোঁ, এনেকৈ কোৱা মানুহ পাইছোঁ। সেই গতিকে যথেষ্ট আশাবাদী। আনকি মোৰ চিনাকি গুৱাহাটীৰ সাংবাদিকো পাইছোঁ বহুত, তেখেতসকলেও কৈছে যে আমাৰ গাঁৱৰ মানুহে এইবাৰ কংগ্ৰেছক ভোট দিছে, সেইকাৰণে যথেষ্ট আশাবাদী। কপিল সিবালে কৈছে যে EVM যদি খেলিব, আপোনালোকে বেছি আসন পোৱাৰ সম্ভাৱনা আছে, ডিচেম্বৰো 100%। যদিহে আৰু মানে এওঁলোককতো এতিয়া চাওক, প্ৰধানমন্ত্ৰী ডাঙৰীয়া প্ৰথমবাৰ আছিলে সেৱক, দ্বিতীয়বাৰ হ'ল চকীদাৰ, এইবাৰ কৈছে ভগৱানৰ অৱতাৰ। যদি অৱতাৰী পুৰুষে কিবা গণ্ডগোল কৰা নাই, আমি আৰু একদম জিকি যাম। যদি অৱতাৰী পুৰুষে কিবা কৰিছে, তেতিয়াহ'লে অলপ দিগদাৰ হ'ব। যোৰহাট 100% জয়লাভ কৰিম, আৰু বহুতকেইটা কৰিম। মই এতিয়া এটা এটাকৈ ক'লে আৰু মোক অলপ দিগদাৰ হ'ব। মই কিন্তু নিজে যিহেতু কাম কৰিছিলোঁ যোৰহাটত, যোৰহাটত যথেষ্ট ভাল ফলাফল হ'ব। যিবিলাক সমষ্টিত পূৰ্বতে বিজেপিয়ে বহুত ভোট পাইছিল, সেইবিলাক সমষ্টিত তেওঁলোকৰ ভোটৰ ব্যৱধান আমাৰ লগত কমি আহিব। উদাহৰণস্বৰূপে মৰিয়নি, মাজুলী, সোণাৰী, এইবিলাকত আমি বহুত ভাল কৰিছোঁ।